29 ডিসেম্বৰত আলফা সরকারৰ চুক্তি কেন্দ্ৰৰ ৰাজ্য আৰু আলফাৰ মাজত ত্ৰিপাক্ষিক শান্তি চুক্তি হ'ব ইতিমধ্যে দিল্লীত বাহৰ পাতিছে আলফাৰ শীৰ্ষ নেতৃত্বৰ লগতে কৰ্ম পৰিষদৰ সদস্য শান্তি আলোচনাত অংশগ্ৰহণৰ বাবে দিল্লীতে আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ উপস্থিতিত এই শান্তি চুক্তি হ'ব আজি দিল্লীলৈ ৰাওনা হ'ব আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা মৃণাল হাজৰিকাকে ধৰি 16 জনীয়া এটা দল আপোনাক এই মুহূৰ্তত আমি সেই দৃশ্য দেখুৱাইছোঁ ইতিমধ্যে দিল্লীত বাহৰ পাতিছে মুখ্যমন্ত্ৰীগৰাকী কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মধ্যস্থতাত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিত স্বাক্ষৰিত হ'ব এই ত্ৰিপাক্ষিক আলোচনা কেন্দ্ৰ ৰাজ্য আৰু আলফাৰ মাজত এই মুহূৰ্তত আমি জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ বলেন আপোনাৰ ওচৰলৈ আহিছোঁ নহয় 100% আমি আশাবাদী নহ'লেনো কিয় যাওঁ আৰু আশা নহ'লে গোটেই কথা নিশ্চিত নহ'লে এনেই কিয় যাব লাগে দীৰ্ঘদিন এটা প্ৰতীক্ষাৰ অন্তত আপোনালোকে দেৰি হৈছে টাইম হৈছে আপুনি কি ক'ব কি কি দাবী কি কি থাকিব পাৰে এই মুহূৰ্তলৈকে একেলগে আমাৰ আমি এয়া আসলে বিমানবন্দরের পর আমি পনপটিয়া সম্প্রচার দেখাই আসলে আপনার আপনি অধ্যক্ষ আপনার বাহিরত রাখি এই ধরনের দিল্লি একটা দলে কামখানি করে থাকা বলে জানি পড়া গেছে মিছা কথা আপনি গুহারিতে আছে অর্থাৎ বাকি একটা দল দিল্লি আছে সেই কথাটো লইও একটা চর্চা হয়েছে ভুল কথা এনেকুয়া কথা আলোচনা করব না লাগে এনেকে এনেকুয়া ভুল কথা আর এনেকুয়াকে প্রচার করব না লাগে জাতির কারণে করা কাম আৰু ইয়াতে তেজক মানে ফাকু খেলা কাম যুদ্ধ হেৰিয়াত শান্তিপূৰ্ণ ৰাজনৈতিক পৰিৱেশ এটা আনিবৰ কাৰণে কৰা কাম এনেকুৱা ভুল কথা অন্তত আপোনালোকে প্ৰচাৰ কৰিব নালাগে কিয় বুলি ক'লে আমি টীম ৱৰ্ক এইটো একেলগে কৰা হৈছে কি কাৰণত আগবাঢ়ি হৈছে সকলো একেলগে যোৱাৰ কোনো দৰকাৰ নাই নহয় যি কামৰ কাৰণে কিমানজন গ'লে হয় তাত সেইটো কাৰণতে যাব এইবিলাক ভুলভাৱে কিয় এইবিলাক মানে ব্যাখ্যা কৰি থকা হয় এনেকুৱা কৰাটো ভুল কাম নকৰিব জাতিটোৰ কাৰণে দৰকাৰ আছে শান্তি জাতিটোৰ কাৰণে অধিকাৰ আজৰি অনাৰ দৰকাৰ আছে এনেকুৱা কামবিলাকত সকলোৱে মাৰ বান্ধি পিনি গঠনমূলক চিন্তা চৰ্চাৰে আলোচনা বিলোচনাৰে কৰিব লাগে সব কথাতে লৰা ধেমালি নিচিনা কথাখিনি পাতিব নালাগে চাওঁ যে যিখিনি আপোনালোকৰ অধিকাৰ যে ৰাজনৈতিক সামাজিক অৰ্থনৈতিক আৰু ভূমি অধিকাৰৰ বিষয়টো আপোনালোকে লৈছিলে গতিকে সেই সকলোবোৰ থাকিব বুলি একেলগে পাব ভাবে নহয় এনেই নহ'লে আমি কিয় যাওঁ ভুলকৈ কথাখিনি নাপাতিবা কথাবোৰ ভুলকৈ নাপাতিবা এইবিলাক বিষয়ৰ ওপৰতে জাতিৰ অস্তিত্বৰ বিষয়টোৰ ওপৰতে আলোচনা কৰা হৈছে আৰু সেইটো সম্পৰ্কত এক শেষ সিদ্ধান্তত অহা হৈছে আৰু তাকে কৰিবৰ কাৰণে আমি আগবাঢ়ি পিনে আছোঁ আৰু সেইটো একেলগে গোটেই অসমৰ জনগণে পাব সেইকাৰণে তাৰ আগতে আপোনালোকক এটা এটাকৈ বাটত আমি সেইটো নকৰোঁ তেখেতৰটো তেখেতে সিদ্ধান্ত কৰিব ধন্যবাদ জনাইছোঁ আৰু এইদৰে কৃপাঞ্জল দেখিব পোৱা গৈছে 16 জনীয়া আলফাৰ প্ৰতিনিধিৰ দল এই মুহূৰ্তত দিল্লীলৈ ৰাওনা হৈছে আৰু আমি পূৰ্বতে উল্লেখ কৰিছোঁ যে তেখেতসকলে আশ্বস্ত আৰু আশাবাদী অত্যন্ত আশাবাদী এই চুক্তিক লৈ আৰু কেন্দ্ৰীয় ৰাজ্য আৰু আলফাৰ সৈতে সম্পন্ন হ'বলগীয়া এই চুক্তিক লৈ দীৰ্ঘদিনৰ তেখেতসকলৰ যি সংগ্ৰামী পন্থা সেই সংগ্ৰামী পন্থাৰ যিখিনি তেখেতসকলে অধিকাৰ সেই অধিকাৰ যথেষ্টখিনি এই শান্তি চুক্তিৰ জৰিয়তে তেখেতসকলে সম্পন্ন হ'ব বুলি তেখেতসকলে আশাবাদী বুলি তেখেতসকলে এই মুহূৰ্তত মন্তব্য আগবঢ়াইছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে যে আনগৰাকী এই মুহূৰ্তত প্ৰৱেশ কৰিছে আৰু তেখেতসকলে দিল্লীলৈ ৰাওনা হ'ব 10:35 তেখেতসকলৰ সেই বিশেষ বিমান আৰু সেই বিশেষ বিমানত আগবাঢ়িব ৰাজু বৰুৱা আপোনাৰ ওচৰলৈ দুআষাৰ যদি আমি সম্ভৱ হয় কথাবলৈ চেষ্টা কৰিছোঁ যে সকলোৱে আশাবাদী এই চুক্তিখনক লৈ কি কয় এই মুহূৰ্তত চাওক আমি সেই আশা লৈয়ে যে জাতীয় বিৱৰ্তনে দিয়া যি এজেণ্ডা সেই এজেণ্ডাৰ ভিত্তিত আমি আলোচনাটো আগবঢ়াই লৈ গৈছোঁ 12 বছৰ লাগিছে তো এই 12 বছৰত বিভিন্ন তৰ্ক বিতৰ্ক মাজেৰে আহি আহি আমি সমাধানৰ ৰাস্তাত আহিছোঁ যে এগ্ৰিমেণ্ট হ'ব 29 তাৰিখে আৰু এই 29 তাৰিখে অসমৰ সকলো সামগ্ৰিক উন্নয়নকে আদি কৰি ৰাজনৈতিক অৰ্থনৈতিক সামাজিক সকলো ধৰণৰ ইছ্যু ইয়াতে আছে আৰু ইয়াৰ ইছ্যুবিলাক গভৰ্ণমেণ্টেই ষ্টেট গভৰ্ণমেণ্টে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰিব লাগিব সফলভাৱে ইমপ্লিমেণ্ট কৰিলে অসমৰ ৰাজ্যৰ আশা নিশ্চয় পূৰণ হ'ব কিন্তু ৰাজ্যিক অভিৱৰ্তনৰ যিখন দস্তাবেজ প্ৰতিবেদন সেইখনে আচলতে ইয়াত হ'বনে তাত কাটকুট হোৱা সম্ভাৱনা থাকিব তাৰ যি বেচিছটো ধৰি ৰাখি আমি সমস্যাবিলাকৰ সমাধানৰ কাৰণে চেষ্টা কৰিছিলোঁ আৰু সেই চেষ্টা সফল পৰ্যায়লৈকে আগবাঢ়ি আছে
ক'ত কম্প্ৰমাইজ হ'ব নেকি? এটা কম্প্ৰমাইজো নাই, যি এজেণ্ডা দিছিল এজেণ্ডাৰ যি বেচিছ বা তাতকৈ ওপৰতেই হ'ব নিশ্চয়কৈ, যথেষ্টখিনি আশা কৰিব পাৰি। মোৰ ধন্যবাদ জনাইছোঁ। মই আনগৰাকী সতীৰ্থ তেখেতসকলৰ ওচৰত যাব বিচাৰিছোঁ আৰু এই মুহূৰ্তত সকলোৱে আশাবাদী, অত্যন্ত আশাবাদী এই চুক্তিক লৈ। হয়, ইতিমধ্যে আমাৰ সভাপতি মহাশয় আৰু উপসভাপতি মহাশয়েতো গোটেইখিনি কৈছেই, তাৰ ওপৰত আৰু মোৰ বক্তব্য ৰখা বা কোৱাৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ। কিন্তু আমি সুখী অসমৰ জনগণৰ স্বাৰ্থত শান্তি চুক্তিখন হোৱাটো, আৰু আমি আশা কৰোঁ অসমৰ খিলঞ্জীয়া ৰাইজৰ গ্ৰহণযোগ্য হ'ব যিটো সমাধা আহিব। সকলোৰে মতামত সপক্ষে সেয়া হ'ব নে একাংশক ৰাখি একাংশই আচলতে এই চুক্তিখন সম্পন্ন কৰিব? নহয় নহয় নহয়, এইটো অসমৰ খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থ উদ্ধত ৰাখি পেলাই এই সমস্যাখিনি সমাধান কৰাৰ চিন্তাটো কৰিছোঁ আৰু হৈছেও, তেনেধৰণে হ'ব বুলি আমিও আশা কৰিছোঁ। গতিকে একাংশ ৰাইজৰ কথাটো বেলেগ, গতিকে আমি খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থৰ কথাটোহে চিন্তা বিশেষকৈ কৰোঁ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এই মুহূৰ্তত তেখেতসকলে সেই কথাখিনি উল্লেখ কৰিছে যে খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থত সুৰক্ষিত কৰাৰ অৰ্থে যি এই অধিকাৰ সাব্যস্ত হোৱাৰ অৰ্থে এই চুক্তি সম্পন্ন হ'ব, আৰু তাৰ কাৰণে এই মুহূৰ্তত তেখেতসকল দিল্লীলৈ ৰাওনা হৈছে আৰু দেখিব পোৱা গৈছে এয়া বিশেষ এটা ক্ষণৰ সাক্ষী হৈ ৰ'ব। আৰু সেই ক্ষণটোৰ কাৰণে দেখিব পোৱা গৈছে পুৱাই এই মুহূৰ্তত বৰদোৱাৰ বিমানবন্দৰত উপস্থিত হৈছে সেই আলফাৰ ষোল্লজনীয়া সেই প্ৰতিনিধিৰ দল। আৰু প্ৰতিনিধিৰ দল বাইদেউ অকণমান আমি কথা পাতিবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত, সকলোৱে আশাবাদী এই চুক্তিখনক লৈ, সকলোৱে অত্যন্ত এই মুহূৰ্তত আমিও আশাবাদী ৰাইজৰ লগতে আমি উপকৃত হলে অসমৰ গোটেই সকলো ৰাইজে সবে সকলোৱে উপকৃত হ'ব নিশ্চয়। ধন্যবাদ। ৰাইজে বিচৰা যথেষ্টখিনিয়ে থাকিব, আপোনালোকে জানিবই আৰু আহিছোঁ। নিশ্চয়কৈ এই মুহূৰ্ত সেই কথাখিনি তেখেতসকলে উল্লেখ কৰিছে যে আশাবাদী অত্যন্ত আৰু যথেষ্টৰূপে আচলতে যিখিনি আশা কৰিছে অসমৰ ৰাইজে সেই ধৰণে আচলতে চুক্তিত থাকিব। সশস্ত্ৰ সংগ্ৰামৰ পথ এইসকল লোক যিসকল আলফাৰ এই মুহূৰ্ত কেৰাৰ আমি দেখিবলৈ পাইছোঁ যে তেখেতসকলে এই চুক্তি বৰেণ ভট্টাচাৰ্য তেওঁলোকৰ দেখা গৈছে তিলমানো তেওঁলোকে যেনেধৰণে প্ৰতিশ্ৰুতি দিছিল, যি যি কথাকেইটা তাত অন্তৰ্ভুক্ত হ'ব বুলি তেওঁলোকে ভাবিছিল, যিকেইটা বিষয় লৈ তেওঁলোকে আগবাঢ়িছে, তাৰ পৰা তিলমানো তেওঁলোকে লৰচৰ হোৱা নাই। যথেষ্ট আশাবাদী, তাতকৈ বেছি হ'লেও কম নহয় বুলি তেওঁলোকে মন্তব্য কৰিছে। সম্পূৰ্ণ আশাবাদী এই ষোল্লজনীয়া দলটো, আলফাৰ সভাপতিগৰাকী, আলোচনাপন্থী আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱাই ইতিমধ্যে মন্তব্য কৰিছে, ভুৱা প্ৰচাৰ নকৰিবলৈ তেওঁলোকে মন্তব্য কৰিছে, কোনো ধৰণৰ তেওঁলোকে ভাগ বাটোৱাৰা নাই হোৱা তেওঁলোকৰ দলৰ মাজত, প্ৰত্যেকে মিলিজুলি অসমৰ স্বাৰ্থত তেওঁলোকে কাম কৰিছে। এক ঐতিহাসিক ক্ষণ সকলোৰে মাজত, যাতে শান্তি চুক্তিখন প্ৰত্যেকে বিচৰাৰ ধৰণে হয়, এই ত্ৰিপাক্ষিক বৈঠকখন যাতে সকলোৱে বিচৰা ধৰণৰ হয়। ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কালিয়ে ৰাওনা হৈছে, তেওঁ দিল্লীতে আছে আপুনি জনাই আছে, আনফালে আমি ষোল্লজনীয়া দলটোত দেখুৱাইছোঁ, তেওঁলোক ইতিমধ্যে সাজু হৈছে 10:35 আপুনি হয়তো কৈছে, মোৰ ভুল হ'লে আপুনি শুধৰাই দিব, তেওঁলোকৰ ফ্লাইট আছে, তেওঁলোক যাবলৈ ওলাইছে। আৰু এই মুহূৰ্তত দেখা গৈছে তেওঁলোকে চেক ইন কৰিবলৈ ভিতৰলৈ সোমাইছে। আমি পোনপটীয়া সম্প্ৰচাৰত সেই দৃশ্য দেখুৱাইছোঁ, বলেন ভট্টাচাৰ্যই আমাক দেখুৱাইছে এয়া ষোল্লজনীয়া এটা দল। আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা, মৃণাল হাজৰিকাকে ধৰি ষোল্লজনীয়া দলটো ইতিমধ্যে ৰাওনা হৈছে, তেওঁলোকে প্ৰৱেশ কৰিছে বিমানবন্দৰৰ পৰা। পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছে বলেন ভট্টাচাৰ্যই আমাক আৰু জনাই আছে শেহতীয়া প্ৰতিটো খবৰ। বলেন, আহিছোঁ আপোনাৰ ওচৰলৈ। পুনৰবাৰ জনাইছোঁ কৃপাঞ্জল সেই কথাখিনি যে 29 ডিচেম্বৰ আৰু 29 ডিচেম্বৰে সম্পন্ন হ'ব শান্তি চুক্তি, আৰু কেন্দ্ৰীয় ৰাজ্য চৰকাৰ আৰু আলফাৰ মাজত সম্পন্ন হ'বলগীয়া এই চুক্তিক লৈ ইতিমধ্যে সকলোৱে আচলতে আশাবাদী, অত্যন্ত আশাবাদী হৈ পৰিছে যে আচলতে চুক্তিখনৰ ভিতৰভাগত আচলতে কি কি থাকিব। কাৰণ যিধৰণে কোৱা হৈছে যে ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক আৰু ভূমিৰ অধিকাৰৰ বিষয়টো অত্যন্ত গুৰুত্ব লাভ কৰিব আৰু খিলঞ্জীয়াৰ স্বাৰ্থত সুৰক্ষিত হোৱাৰ অৰ্থেই আচলতে এই শান্তি চুক্তি হ'ব বুলি দাবী কৰা হৈছে। আৰু সশস্ত্ৰ সংগ্ৰামৰ পথ এৰি যি মূলতিলৈ অহা এইসকল আলফা কেডাৰে, যি আচলতে তেখেতসকলৰ দীৰ্ঘদিনীয়া যি আচলতে সংগ্ৰামী জীৱন হত্যা, আৰু সেই তাৰ পিছত দেখিব পোৱা গৈছে তেখেতসকলে এই চুক্তিৰ জৰিয়তে যিখিনি দীৰ্ঘদিনীয়া যি সমস্যা, সেই সমস্যাসমূহ আচলতে আজোৰা নিবলৈ তেখেতসকলৰ এই শান্তি চুক্তি বুলি দাবী কৰিছে। কিন্তু যথাৰ্থতে এই শান্তি চুক্তিত কি কি থাকিব তাক লৈও কিন্তু এই মুহূৰ্তত যথেষ্ট স্বাভাৱিকভাৱে প্ৰশ্ন হৈছে, কাৰণ প্ৰশ্ন উত্থাপিত হৈছে। কিন্তু তেওঁলোক যথেষ্ট আত্মবিশ্বাসী, তেওঁলোকৰ এই ত্ৰিপাক্ষিক বৈঠক তেওঁলোকৰ ফালেই হ'ব, তেওঁলোকৰ গোটেইখিনি দাবী মানি ল'ব বুলি তেওঁলোক আশাবাদী। আমি ধন্যবাদ জনাইছোঁ আপোনাক বলেন ভট্টাচাৰ্য, আপুনি ইতিমধ্যে আমাক আটাইখিনি খবৰ দেখুৱাইছে, শেহতীয়াখিনি জনাইছে। আকৌ সংযুক্ত হ'ম পৰৱৰ্তী সময়ত আপোনাৰ সৈতে। ধন্যবাদ। কেনেকুৱা ধৰণৰ আশা কৰিব পাৰি এই মুহূৰ্তত? নাই, অলপ হ'লেও আশাটো লৈ পেলাইতো ওলাইছোঁ, একেবাৰে নিগেটিভ হ'ব লগাটো একো নাই। আৰু আমাৰ দায়িত্ব এটা আছিলে জাতিটোৰ প্ৰতি, সেই দায়িত্বটো পালন কৰিবলৈ গৈ আছোঁ।
আমি যদি কওঁ যে একাংশক এনেদৰে বাহিৰত ৰাখি একাংশই গোটেই আলোচনাত চলালে নেকি, তেনেকুৱা ধৰণৰ কিবা এটা হোৱা যেন অনুভৱ কৰিব? তেওঁলোক এতিয়া বেলেগ সংগঠন হ'ল, এতিয়া তেওঁলোকৰ বিবেচনাটো বেলেগকৈ হ'ব। হয়, আমাৰতো আজি 12 বছৰ হৈ গ'ল, চলি আছে আৰু। এতিয়া যি উদ্দেশ্যলৈ যোৱা হৈছিলে, সেই উদ্দেশ্য হয়তো এই চুক্তিখনে বহুখিনি ফলগতি কৰিব, কিছু পৰিমাণে কৰিব, আশা কৰিব পাৰে। হয়, গুড মৰ্ণিং, এটি অব্যাহত থাকিব, লৈছো এটা বিৰতি। ভাৰতৰ গৌৰৱ,